অভিযোগ প্ৰতি অভিযোগ প্ৰতিযোগিতা থাকিবই। কিন্তু কথাটো হ'ল যে সেইখিনি সঁচা বিচাৰ আমি যিহেতু চলাওঁ, এতিয়া কথাটো হৈছে যে গ্ৰীণ লিফখিনি নন কমপ্লাইণ্ট কাৰণে আমি কমপ্লেইন চাই বনাব পৰা নাই। আমাৰ কথা হ'ল যে গ্ৰীণ লিফখিনি কমপ্লাইণ্ট হ'ব লাগে। আমি নিজাবাবীয়াকে নিজৰ খেতিয়কসকলক আমি এৱাৰনেছ দিছোঁ, আমি যিমান যিমান পাৰোঁ আমি চেষ্টা কৰিছোঁ। কিন্তু সেই অনুপাতে যদি টিউবৰ্ডেও কৰিলেহেঁতেন, আজি আমাৰ যিসকল খেতিয়ক আছে, গাঁৱৰ খেতিয়ক, কিছুমানে ধৰক ভুলতো হ'ব পাৰে, কিছুমানে নজনা দুখতো হ'ব পাৰে, কিন্তু তেনেকুৱা এটা আজিলৈকে টিউবৰ্ডে কোনো এৱাৰনেছ প্ৰগ্ৰাম, কোনো এডুকেটেড কৰিবৰ কাৰণে ক্ষুদ্ৰ চাহখিনিসকল কোনো ব্যৱস্থা কৰা নাই। বটলিষ্ট ফেক্টৰীসকলে যদি পাতখিনি নলয়, ক্ষুদ্ৰ চাহ খেতিয়কে যদি বৃহৎ বৃহৎ বাগানত চাপ্লাই দিয়ে, তেতিয়া বটলিষ্ট ফেক্টৰীসকলৰ যিখিনি মালিক বিফলত পৰিছে। আমাৰ একো পলিচি যদি তাহাঁতে যদি ভাবিছে সেইটো তেওঁলোকে লওক। নন কমপ্লেইন চাহ তেওঁলোকে গ্ৰীণ লিফ লৈ পেলাই যদি তেওঁলোকে কমপ্লেইন চাহ বনাব পাৰে, তেওঁলোকে বনাওক, আমাৰ কি আপত্তি আছে? আমাৰ কথাটো হ'ল কমপ্লেইন নন কমপ্লেইন। গ্ৰীণ লিফখিনি নন কমপ্লেইন কাৰণে আমি কমপ্লেইন চাহ বনাব পৰা নাই। সেইখিনি চাহ যদি বৃহৎ কোম্পানীয়ে লৈ পেলাই যদি কমপ্লেইন চাহ বনাব পাৰে, আমাৰ তাত ক'বলগীয়া একো নাই। আমি একদিনৰ পৰা পাত নলওঁ যেতিয়ালৈকে আমাৰ কীবোৰ্ডে পাত লোৱা বা চাহ বিক্ৰী কৰা যদি এছঅপি এটা বনাই নেকি। অসম চৰকাৰৰ উদ্যোগ বিভাগৰ লগত যোৱা দেওবাৰে আমাৰ মন্ত্ৰী বিমল বৰাৰ লগত আমি নিজে আলোচনা কৰিছোঁ। বিমল বৰাৰ লগে লগে তেখেতৰ টেলিফোন আমাৰ চিফ ছেক্ৰেটাৰী, মিনিষ্ট্ৰী, প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ লগত দিছে, আলোচনা কৰিছে। তেওঁলোকে 29 তাৰিখৰ আগত টি বোৰ্ড চেয়াৰমেন, টি বোৰ্ড ডেপুটি চেয়াৰমেনক অসমত আহি পেলাই আমাৰ লগত আৰু ক্ষুদ্ৰ চাহ খেতিয়কৰ লগত বহি পেলাই এটা সিদ্ধান্ত ল'বৰ কাৰণে তেওঁ নিৰ্দেশ দিছে। সিদ্ধান্তটো এইকাৰণেই লৈছোঁ, ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ যিবিলাক পাত আমাক চাপ্লাই কৰিছে, আমাক দিছে, সেইবিলাক আমি টেষ্ট কৰি গম পাইছোঁ যে তেওঁলোকৰ গ্ৰীণ লিফত নন কমপ্লেইন গ্ৰীণ লিফ আমাক চাপ্লাই কৰিছে, য'ত নেকি আমি কেমিকেল ধৰা পৰিছোঁ। সেই কেমিকেলখিনি ধৰা পৰাৰ পাছত আমি নন কমপ্লেইন গ্ৰীণ লিফৰ পৰা কমপ্লেইন চাহ কেনেকৈ প্ৰস্তুত কৰিম? আমি কলিকতাত গৈছোঁ, অসমত নাই বুলি কৈছোঁ। আমি কলিকতাত গৈ যিবিলাক লেবৰেটৰী আছে, টি বোৰ্ডৰ এপ্ৰুভ লেবৰেটৰী, সেইবিলাকক আমি আমাৰ ক্ষুদ্ৰ চাহখিনিৰ পৰা গ্ৰীণ লিফ দি পেলাই বা আমাৰ মেট নি পেলাই তাত টেষ্ট কৰাইছোঁ। সেই টেষ্ট ৰিপৰ্ট আমাৰ ইয়াত আছে, এই টেষ্ট ৰিপৰ্টবিলাক আছে। এই টেষ্ট ৰিপৰ্টবিলাকৰ পৰা আমি গম পাইছোঁ যে আমাৰ চাহখিনি কমপ্লেইন নহয়। সেইকাৰণে আমি টি বোৰ্ডক কৈছোঁ, যেতিয়ালৈকে কমপ্লেইন গ্ৰীণ লিফ আমাক গ্ৰীণ লিফৰবিলাকে দিব নোৱাৰে, তেতিয়ালৈকে আমি ফেক্টৰীবিলাক বন্ধ ৰাখিবলৈ বাধ্য হ'ম। কাৰণটো হৈছে কি, যিবিলাক বায়াৰ্ছ, যিবিলাকে আমাৰ পৰা চাহ কিনে, তেওঁলোকে আমাক চিঠি দিছে যে যেতিয়ালৈকে আপোনালোকে টেষ্ট কৰি পেলাই ৰিপৰ্ট আমাক কমপ্লেইন বুলি দিব নোৱাৰিব, তেতিয়ালৈকে আপোনালোকে আমাৰ চেম্পল নপঠাব আৰু আপোনালোকৰ চেম্পল আমি কিনিব নোৱাৰোঁ। অসমত হাজাৰ হাজাৰ ক্ষুদ্ৰ চাহ খেতিয়ক আছে, তেওঁলোকে কেমিকেল ইউজ কৰিয়ে ইমান দিনে চাহ প্ৰস্তুত কৰি আহিছে, তেনেস্থলত আপোনালোকে যদি নলোৱা হয় বিপদত নপৰিবনে? আচলতে কোন কোন ডিষ্ট্ৰিক্টত বিশেষকৈ এই ঔষধসমূহ বন্ধ কৰা ঔষধসমূহ ব্যৱহাৰ কৰিছে সেইটোতো আপোনালোকে নিশ্চয় গম পাইছে। কোনটো টি বোৰ্ড হ'ব, চেণ্ট্ৰেল গভৰ্ণমেণ্ট হ'ব, আমি তাত নলওঁ বুলি আজিও পোৱা নাই। আমাৰ কমপ্লেইন চাইটো আমি চাই ল'ম, কিয় নলওঁ? কমপ্লেইন কেঁচাপাত দিলে আমি কমপ্লেইন চাই বনাম, কেঁচাপাত আমাক কমপ্লেইন দিয়ক, আমি চাহ নলওঁ বুলি কোৱা নাই। আমি সেই নন কমপ্লেইন চাহ গ্ৰীণ লিফ লৈ পেলাই আমি কমপ্লেইন চাহ বনাব নোৱাৰোঁ, সেইকাৰণে আমি চাহ নলওঁ বুলি কৈছোঁ। ৰিজাল্টটো যদি অসমত টেষ্টিং কৰিব লাগিব, আমাৰ দুদিনৰ ভিতৰত টেষ্টিং কৰিব পাৰোঁ, আমি এসপ্তাহ ভিতৰত পাইছোঁ, এসপ্তাহ ভিতৰত পাইছোঁ। আমি সিদ্ধান্ত লৈছোঁ, যদি আমাৰ এক জুনৰ আগত গভৰ্ণমেণ্টে বা টি বোৰ্ডে কিবা এটা চলিউশ্যন উলিয়াই দিয়ে, তেতিয়া আমি বন্ধ কৰা কোনো কাৰণ নাই। যিহেতু আমি আজিলৈকে আমাৰ চাহবিলাক বিক্ৰী কৰিব পৰা নাই, যিহেতু আমাৰ চাহবিলাক নন কমপ্লেইন চাহ, সেই চাহবিলাক কোনো এজন বায়াৰ আজিকে কিনিবলৈ প্ৰস্তুত নহয়। সেইকাৰণে আমি চাহ বনাই যদি বিক্ৰীয়ে নহয় আমি কৰিম কি? আৰু ক্ষুদ্ৰ চাহ খেতিয়কসকলক আমি গ্ৰীণ লিফৰ পইচা ক'ৰ পৰা দিম? তেওঁলোকেতো পে'মেণ্ট কৰিব লাগিব, পে'মেণ্ট ক'ৰ পৰা দিম? সেইকাৰণে আমি এতিয়া সদ্যহতে গ্ৰীণলিফবিলাকো আমাৰ লগতেই আছে, আজি পেপাৰত আপোনালোকে পাইছে চাগে, তেওঁলোকেও আমাৰ যিটো দাবী তেওঁলোকে সমৰ্থন কৰিছে। আজি প্ৰতিদিন পেপাৰ, জনমি পেপাৰ, প্ৰায়বিলাক পেপাৰতে আপোনালোকে পাইছে নিশ্চয়।
সেইখানে আমার উপর কোনো বিক্ষোভ নাই, তাহলে আক্ষেপ নাই, আরো আক্ষেপ আছে টি বোর্ডের উপর।